Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi gone bawli. Big Bazaar, Nestle Mans, Aru Junior Horlicks. Pride East Entertainment's presence. তুমি তোমার রাস্তাত নয় মোর রাস্তাত আপুনি দেখুন মোক আগুয়াই থম বলে উলা আহিছি হলো তো যা কটা এ দুখুজ মাত্র সোয়া এই দুখুজে সাগে আমার উতার সহযাত্রী আছিল মানে দুর্ভাগ্য তোমার লগ নারা হইছে কিমান যে দুর্যোগ কে শাস্তি দেব গোখাই ঘর পড়া গঙ্গা জলকন লৈ আহিল ইয়ারে তোমার গাও ধু এই বটল তো মিলাইলো এডুকেটুক মারি আছো ফুট গদুলিতে আপোনাৰ ভোক লাগিব হলেই নে নহয় হে ভোক লগে নাই কিবা মনত ভয় ভয় ভাবে চাই আছে কি হৰ ভয় এৰা মহেশ বাপুৱে গংগা জল খাবলৈ এৰি টেটুগুৰি লৈকে যদি কিবা গিলি আহে আৰু যদি নাটক কৰিবলৈ লয় তাৰ আগতে আমি বিচনাত সোমাবৰ হ'ল বুইছা অফিচিয়েলি মানে দোস্তিৰ যিটো অফিচিয়েলি সেই অফিচিয়েলিটোৰ অৰ্থ হৈছে মস্ত এটা ফাকি খং উঠিলে দামী দামী মোবাইল এছাই ভাঙে কথা হ'ল আমাৰ ঘৰততো আৰু দামী দামী মোবাইল নাই খং উঠিলে আকৌ তোক আৰু দেউতাক এছাৰিয়ে মাৰে নেকি মহেশ্বৰ আকৌ আমাক যা তা মানুহ বুলি ভাবিছে বুজিছা তোমাৰ লুষ্টিক ক'বা আমি পেলাই দিবলগীয়া মানুহ নহয় ঐ কৈ দিবা তাক আমি সৰু ঘৰৰ মানুহ নহয় মোৰ ডাঙৰ চলি থাকে লণ্ডনত বুজিছা মাজনী পিছতে ডাঙৰ বাবা সিয়াক থাকে আমেৰিকান ডাক্তৰ সৰু বাবা জাৰ্মানীত ইঞ্জিনিয়াৰ দোস্তিয়াকো ৰাছিয়াত বুলি কৈছিল ৰাছিয়াত কোন থাকে আপোনালোকৰ ৰাছিয়াত মোৰ নাতিনী যদি থাকে তাইকো ৰাছিয়ান ল'ৰা এটাৰ লগত বিয়া হৈছে বৰ মৰম লগা ল'ৰা মাষ্টৰ বুজিছা মাহেকে ভয়কে ফোন কৰিয়ে থাকে How are you, Grandpa? How are you, Grandma? Huh? We miss you very much. আমি ওকে ফাইন বুলি নকোৱালকে শান্তি নাই সিহঁতৰ মন ভাল ভাল লাগিল শুনি অসমলৈ মাতি আহিব লাগে উজনিৰ টেঙা নামনিৰ খাৰ খুৱাব লাগে জহা চাউলৰ ভাত আৰু পাৰ চৰাই জোল কোমোৰা গুটিৰে কাৱৈ মাছৰ জোল খুৱাই দিয়ক ৰাছিয়াত গৈ অসমৰ প্ৰশংসা কৰি ততেই নাপাব ঠিক আছে বাৰু কিন্তু এটা কথা নহয় মামা ইয়াৰ পৰা কোমোৰা আমেৰিকালৈ লৈ গৈছে এহে মামীৰ কথা নক'ব আৰু বুজিছা তাত আকৌ এয়াৰপৰ্টত সোমোৱাৰ পিছতো গোটেইখনে হাহাকাৰ লগালে নহয় কিছুমান ইংৰাজী কৈ থাকো তুমি তাৰ মানে নেগলাবেই গাটো বৈয়াহে নহ'লে কিবা এ চিনুৰ এটা ফোন কৰি খবৰ ল'লো দে হাফিজ ঐ কেইদিন নাই একেলগে জাচালৈ যাম দে কেইদিন আমি আয়োগৰ ফালৰ পে ডেকা পুলিচত তাকে জাচা নিবা লাগছিল নেকি হাপে লাগবতো এইটো সংকটত খবৰ নল'লি বৈয়া কথা হ'ব জাচা দিবা লাগিলে দেখোন চান্দা তুলিবা লাগিব আৰুনো কি মেন চান্দা তোলা সিদিনা চান্দা তুলি কাপোৰৰ বাকী মাল্লিহে কম কমকে খুজিম 100 টকাকে নোখোজো 10-20 টকাকে খুজিম আৰু সেইও যদি নেদে চকত যাই ৰিক্সা ঠেলা আল্লা গেলা 2-5 টকা খুজিম পিছে ৰিক্সা আল্লা গেলাই পইচা নেদবো নেকি আপে কিয় বা নেদে ৰিক্সাৰ বডি গেলাত কুবে কুবে ডেকা পুলিচে কম জালা দে বাবা আহিলি আই উভতি আহিলো দে কলৈ যাওঁ বুলি নোলাই গৈছিলি এই পোনা মহন্তৰ ঘৰলৈ যাওঁ বুলি কৈছিলো এ নগলো কিয় নগলি ৰাস্তাত অনামিকাক লগ পালো বাপ ৰে মাথা গৰম কৰি দিলে কিয় কিবা এটা ফাইনেল দিব লাগে ইমান অধৈৰ্য হ'বলগীয়া একো হোৱা নাই অ' বাবা কলো মই মায়ে বা কি কয়
মার কথা মতে সকল কথা হব ও তো আক তাই একেবারে অধৈর্য কি মার কথা কয় হে বাদ দিয়ক বিয়া আপুনিহে করাব বা আজিতে তাই মাকক উফরাই দিয়ে উপায় নাই হক দে মো পছন্দ হওয়াটো তাই গম পাই গল কতনো আর বিচারি থাকিব মা হব দে পছন্দ হয়েছে যেটা ফাইনাল করিয়ে পেলাম আর এটা আমি আটাই মিলি দামি দামি ফোন কেটামান কিনব লাগিব লাগিলে বরলা হয়ে থাকিবি সেইজনীর লগত বিয়া নহব মই দুর্ঘর আপত্তি করিল নহলে বাবার চাকরি হওয়ার আগতেই বিয়াখন হলহেঁতেন কেইবছরমান আগর কথা প্রায় 12 বছরমান আগর কথা বাপ্পা ঐ ও 12 বছর আগতে হবা লাগা বিয়াখান আজিও হওয়া নাই এইবর সংযোগর কথা আইজনী আপনি জিতু আপির কথা কলাক হেতু আপি যদি দাদা বিয়া করলা কই ও আপনালোকক সরু জুরি খত বাধ্য করে দিলা কই মই এনে শুনা কথা কইছো দকসুন ঠিক কইছা আইজনী মই অকণমান ঢিলাই দিয়া হলে আমি বুড়া বুড়ি শিবসাগর আর বাবা ইয়াত সংসার করে থাকি পাইলেহেঁতেন সেই দরি চাই চিতি আপি চাব নহয়ও আইজনী বাবা সুখী হওয়া ছোৱালী এজনী হলেই হল আমার বুড়া বুড়ি চাব নালাগে আমি বুড়া বুড়ি দিন বিকাশ প্রাণ রক্ষা করে চলিম আর জয়ন্তী ও পেহী মোর গোটাই মস্ত চিন্তা হয়েছে হে কিহো চিন্তাই একদিন গোটাই গাঁর বুড়া মানু গেলা ও পকা আমখর আদি সরি আছে আমার মায়েরও দিন আহিল নাকি তাকে ভাবি মোর গোটাই চিন্তা লাগি আছে আইসি কহ কর কি কথা গেলা ভাবি থাকা এ নহয় হে পেহী ভাববে তো লাগবই ঘরত এটা বুড়া মানু আছে না এনকে যদি মানু গেলা মরি থাকে এফলে মাই দিয়ারও ঘরখানত নাই নাকাটি হেগলা ভাবি লাভ নাই এইখান সংহারত যুনি যিমান দিন লই আইছি সেই মতে হে হব সেতুতো হয়ে আজিকালি কিবা দিনকাল গিলা বদলি গেছি দক পেহি আগুর দিনের মানুষ গেলাই ইমান পটকে নমসিল পুথি পড়ে পড়াচিত করে ও মায়া মো চিঙি যাবা নুখুজে নুখুজে ইটার দিনের মানুষ গেলা পড়ে আর মরে বন্ধ করলি না এগলা কথা আকলে থাকু না এগলা ভাব মনত লই রাতি ভাগার দিন বিছনাতে কিবা হব পানিত মরা গরে মাছ ধরে রাতিপুয়াক লগি থংরা দি থাকিম নহয় হে বেই বোর কথা নাই তুই লগত থাকা সিফাল রুমত আপার আসামর মাস্টর আহু থাকে মই আকলে থাকু না মনত ভয় ভাব হুমলি বয়া কথা হব ইমান যদি ভয় সুমেছি আমার তাকে থাকবে আহব দক একদিন তোহার লগত থাকলো দে বাকি কেই দিন হে আকো নয় দক রাতি ভাত গিতা খাই আহি যাব মোর লগত থাকবু না কাটি হাই ভাই সা তাতকে মনত কু ভাব হুমেনেত বি দে আফি তামুল খু মুখেন কিবা মিঠা মিঠা লাগছে হ্যাঁ রব হয় বহুত সলনি হয়ে গেল দেই মহেশ কি মানুষের ঘর থাকবল দিছ আমার এই শুনাচন মানুষ ঘর বেয়া হবলা এ মজনার মানুষ ঘর বেয়া মানুষ নহয় মামিদ ব্যবসায়ী মানুষ এটা আপনার থাকার বিনিময়ত পার হেড 200 টাকা কই মানে 600 টাকা দিয়েছ সোমবার আর বৃহস্পতিবার নিরামিষ সেই দুদিন বাদ দি বাকি 5 দিন 3 দিন মাছ এদিন মাংস এদিন কণী দিবই লাগিব বুঝলেনে ও মামা মামিহর অহার লগে লগে আপনি কোনো টেনশনই নলব আপনি মাত্র মই কোয়া মতে করে যাও পিনহ কইবুর ই তিরিবুর কি কুসাই মিলছে মানে ভয় খাই যাব লিখিলে তার মানে মই আপনা তয় মুকে মাতিব লাগিব ও মাতিব তো
হিতৰিকা আপুনি মোৰ খুৰা নহয় নেকি? অ এটা খুৰাকে ভতিজাকক আৰু আপুনি বুলি কয় নেকি? বেয়া লাগিব বুজিছেনে? হিতৰিকা আপুনি এখন নাটকহে কৰি আছে, বাস্তৱ জীৱনৰ কথা নহয়তো। মামামি আহিছে, একদম ওপৰত দিব দেই। সাজু আহিব দিয়ক। অলপ বেষ্ট ভালনে আপোনাৰ? মোৰ ভালেই, এখেতৰ লগত নহয় মানে ইয়াৰ লগত কথা পাতি আছো। খুৰা আপোনাৰ প্ৰব্লেমটো কি সেইটো নকয় কিয়? তই বহুত সলনি হৈ গ'লি দেই মহেশ, কি মানুহৰ ঘৰত থাকিবলৈ দিছ আমাক? এই শুনাচোন, মানুহঘৰ বেয়া হ'বলা। এই মই জনাত মানুহঘৰ বেয়া মানুহ নহয় মামিদেউ, ব্যৱসায়ী মানুহ। এতিয়া আপোনালোক থকাৰ বিনিময়ত পাৰ হেড 200 টকাকৈ, মই 600 টকা দি আছোঁ। সোমবাৰ আৰু বৃহস্পতিবাৰে নিৰামিষ, সেই দুদিন বাদ দি বাকী 5 দিন 3 দিন মাছ, এদিন মাংস, এদিন কণী দিবই লাগিব। কিন্তু আৰু আছে, বৃহস্পতিবাৰ আৰু সোমবাৰ এদিন যদি দৈ গাখীৰ দিয়ে, আনদিনা 15 তৰকাৰী লাগিবই লাগিব, কম্পালচৰি। সেইমতে দিয়া নাই হ'বলা, পইচা দুটা কাটি দিবি। এহ কাটিবলৈ ঠাই নাই, অহাকালিলৈকে ফুল পে'মেণ্ট কৰা আছে। ব্যৱসায় মানুহ, বাকী চাকি নেমান নহয়, এডভান্স দি থোৱা আছে। আচ্ছা খুৰাইদেউ, খোৱা সময়ত কিবা অসুবিধা পাইছে? অসুবিধা বুলিয়েই ক'ব লাগিব, মাছ মাংস ঠিকেই দিছে, অপৰ্যাপ্ত মছলা, জ্বলাৰ কোপত খাবই নোৱাৰি। অ ভূত জলকীয়া খাই হ'বলা? ভূত নহয়, ভূত খেদা জলকীয়া খায়। ৰাতিপুৱাৰ খানা দিব দিনৰ 12টা বজাৰ পিছত, আৰু দুপৰীয়া খানা দিব বেলি ডুবু ডুবু অৱস্থা, আৰু ৰাতি খানা আৰু পুৱতি নিশা। হয় মহেশ, মই তোক কৈ থলোঁ, কাইলৈৰ পৰা আমি ইয়াত থাকিম। ক'ত ৰাখ, কেনেকৈ ৰাখ, সেইটো তোৰ কথা, মই আহিলোঁ। বোৱা কাপোৰ বৌ, মাছৰাজৰ কাপোৰ, ইমান মৰম লাগছি কাপোৰযোৰ। তোমাক গেলি আনছি পিতৰে? নহয়ে, মাইক গেলি আনছি। মাইক মই কলো, মোক লাগব একযোৰ। মাইক লাগ, হ'ব দে, মোৰ মানে তোৰ, তো পিন্ধবি, মও পিন্ধিম। পিন্ধবা পাৰবে তো, মায়ে আৰু তুমি গায়ে গাড়ী দেখাচ্ছে আৰু আপাতি আকেতো। সেইটো হয়, অ ৰ'ব, আৰু এটা ব্লাউজৰ পিছো আছিলে বৌ। কি ৰঙা কাপোৰ তোৰ? লাইট গ্ৰীণ। আইঅ, ইমান থৌগা ৰংটো। এ ৰ'বাচোন, নাইট গ্ৰাউনটো কি বস্তু আ? নাইট গ্ৰাউন নহয়ে, লাইট গ্ৰীণ, লাইট গ্ৰীণ। এ পাতলা কলপাতৰ ৰঙৰ দৰে, এ কোৱাল কলপাতটো থাকে যি। অ কলপেটীয়া ৰং, কৰ কি নাইট গ্ৰীণ বুলি ক'লে মই কেনেকৈ বুজি পাওঁ? যি কি নহওক দে, কাইমীয়া ৰংটো মোৰ মস্ত ভাল লাগে, আৰু কাইমীয়া ৰঙৰ কাপোৰযোৰো মোৰ ভাল লাগে। কাইমীয়া ৰঙৰ কাপোৰৰ কথা ক'লি মোৰ গোটাই কি হ'ব? এই কাপোৰযোৰৰ কথা ভাবি মোৰ গোটা চকুলো ওলাই আহ, আৰু সৰু মামীক গেলি মস্তো খং উঠে। কিয়া? সৰু মামীৰ একযোৰ অ কাইমীয়া ৰঙৰ কাপোৰ আছিল, তেওঁ পিন্ধি পিন্ধি লেতেৰা কৰে, আৰু মই ধুবা লাগে। খালৰ পাৰত সদায় মই কাপোৰযোৰ ধোতে চাই থাকোঁ। মামী কোৱে, কি হে? মই কওঁ, এই কাপোৰযোৰ মোৰ মস্তো মৰম লাগে হে। মামী কোৱে, তেওঁ হ'ব দে, তোমাকে দিম কাপোৰযোৰ। দিলাক না? দি বুজ, ও পেয়া আকুজিয়াক বইনা কাইছিল, পিন্ধি ফেলে বাল্যাচা মন্দিৰো গৈছিল। আইগতাই এনাই সুন্দৰকৈ কৈছি, ও বাই, আৰু 2 দিনমান কাপোৰযোৰ ৰাখি ধুই ফেলে দিম দে মই। ও মামীও গোটাই মোৰ আগতে থকে ক'লা, হ'ব যা, আৰু গতে দিবা নালগে। ইয়ে কৃষ্ণ, আপোনাৰ আশাৰ কাপোৰযোৰ বেলেগে নি পিন্ধি থাকিল? ও পিন্ধমেন আপলাক ৰবা, পিন্ধি ফেলে কবাক যাওঁতে ভাঙা টেম্পুত উঠছিল, টেম্পুৰ গাজালত লাগি মেখলাখান ধুইছিলে হৈছি। ভালে হৈছি, হাজাৰ হওক, আপোনাৰ আশাৰ বস্তু আছিল না? কাপোৰযোৰ চিঙে সবাদটো পায়ো মোৰ গোটা চকু পানী ওলছিল। এৰিতা তুমি বহাচোন, অ সাজ লাগবাৰে হ'ল, মই তোলে শীতলত চাকি খুদ দিওঁ। অ বেহি পানী লওক। অ খাম দে, থ বুট খালি না? নাই খ, আপনা টেপেৰে খাওঁ দক। ও মায়ো খাবা কৈছিল, মই নাখলো, সেকেটা ভাতৰ লগত জ্বালা দি বটি খাম, আপনি গোটেই শেষ নকৰিব। ও খজাই পাগলি, গাইলতে গাইলতে শেষ হ'ব, মায়ে কওক গে। ৰে পৰাঙৰ পৰা আহোঁতে বাটত কম ভাই গবা চটকিছিল, ভৰিখন ধোবা গেল। অ বেই, মায়ে পৰাঙক যাওঁতে মই অকলে থাকিলো হে। হাৰি তাই তোক নৰখিলা আছিল, তানাৰ বোলে কোনোবা কুৰ্মে আহিল, অ ফোনটো কৰাৰ লগে লগে তাই গুচিয়ে গেল। হাতক সেনেকৈ এৰি থৈ যাব নালাগিছিল। মাৰো খং উঠছে মোক আকলাই থৈ যায়, কিন্তু তাইৰোতো এখন ঘৰ আছে, মায়ে পঢ়াঙো গেল বুলিয়ে তাইতো মোক এতিয়া ৰখি থাকিব নোৱাৰে। তো হৈ বকচোন,
মামাই পারমিশন দিলা মামার কথা মায়ের বিতি নেফলই ইতার মোর মনের ভাব ফুলব দা কি মনের ভাবা অবশ্যই ইতার কবা পারা হইছি ও মই ইলেকশন উঠিমে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। হেৰি কলৈ যায়? ইয়াতে থাকি মৰ্নিং ৱাক কৰা অভ্যাস এটা হ'ল নহয়, সেইকাৰণে এবাৰ ওলাই আহিলো আৰু। আচ্ছা ৰ'বচোন, যোৱাকালি চাহাব খুৰা এক্টিংটো আপুনি কেনে পালে বাৰু? এক্সিলেণ্ট, এক্সিলেণ্ট, একদম নিখুঁত অভিনয়। হেৰি, আপুনি দেখোন চিৰিয়েল চিনেমাত চান্স ল'ব পাৰে? পাৰে যদি যোগাযোগ এটা কৰি দিবচোন। বুঢ়াকালত ৰিক্সাখন এৰি ভাৱৰীয়াই হওঁ, ডেকাকালত ভাও এটা দিছিলোঁ মহাভাৰতৰ কাহিনী। অ' ভীমৰ ভাল হৈছে। এইটো চেহেৰাত কেনেকে ভীমৰ ভাও কৰিবহে? শকুনিৰ ভাও কৰিছিলোঁ, শকুনিৰ। হয়তো একদম পাৰফেক্ট চেহেৰা। পিছে হেৰি নহয়, আজি সন্ধিয়ালৈ আপোনাৰ কাহিনীটো ৰেডি কৰিব। কাহিনী? অঁ, ৰীতা আৰু এই বুধেশ্বৰক লগত ৰাখিব নালাগিব। আজি ৰাতিলে মোৰ ঘৰত মহাভাৰতৰ যুদ্ধ, বুজিলে? যাওক। অঁ আহি যে গোটেই মখা সোমাবহি সেইটো ফাইনেল। আহি থাকক, ৰাতিটো বহি কটাব। এই বয়সত আমি জানো বহি কটাব পাৰিম? আমি কিয় বহি কটামহে, আমি গবচত শুই থাকিম। মহেশা দেখোন কৈছে খাই বৈ গোটেই ৰাতিটো বহি কটাব। চিডি এটা আছে, বেয়া হৈ আছে, ভালকৈ আনি অসমীয়া চিনেমা লগাই দিব হেনো। পাগলনো গছত লাগেনে? এইটো ক্ষেত্ৰত কিন্তু মই মহেশক পাগলামি কৰা বুলি নকওঁ দেই। আজিকালিতো মানুহে হললৈ অসমীয়া ছবি চাবলৈ নাযায়, হিন্দী ছবি চাবলৈ যায়। হিন্দী ছবি সি যে কমচে কম অসমীয়া ছবি চোৱাৰ কথা ভাবিছে, ধন্যবাদ বুলিহে ক'লো দেই তাক। সি কিন্তু ভাবি চাবলৈ গ'লে এটা মহান কাম কৰিছে নহয়। অঁ হেৰা, হিন্দী ছবিৰ প্ৰতি আকৰ্ষিত দৰ্শকৰ নাক কাটিছে। এৰা, কাৰিকৰী দিশত দুৰ্বল হ'ব পাৰে, সেইবুলি নিজৰ মাতৃভাষাৰ ছবিখনৰ প্ৰতি দৰ্শকৰ আকৰ্ষণ নাই কিয় হে? হেৰি ভাষণবোৰ আৰু ৰাতিলৈ চাহাবৰ পৰিয়াল আহিলে কি কৰিব লাগে তাকে চিন্তা কৰক। বোৱাৰীয়ে কি কৈছে? বোৱাৰীয়ে বহি কটাবলৈ সন্মত নাই, আজি কেইবাদিনো তাই টোপনিয়ে ধৰা নাহে। আপোনাৰ নাকৰ যিহে শব্দ গোটেই ঘৰটো জোকাই থাকে, তাই টোপনিয়ে নধৰে। কথাটো ক'বাই, কথাটো ক'বা হে, গোটেই ৰাতিটো মৰমটো পৰা দি মোৰ ওচৰতে পৰি থাকা, মাতি থাকিলেও খাই নোপোৱা, আৰু এতিয়া কথা ক'বলৈ আহিছা? মই সেই নাকৰ শব্দত অভ্যস্ত হৈ গ'লো, মিছাডাল ক'লে কিডাল হ'ব, এতিয়া সেই নাকৰ মাতটো আৰু জোকাৰণি নহ'লে মোৰ টোপনিয়ে নধৰে। অভ্যস্ত হৈ গ'ল, মহেশ কেনেকৈ খোৱে? মহেশ, মহেশে টোপনি অহা ঔষধ নাখায় জানো? কি যে কথাবোৰ কৈ থাকে মানুহডালে, যে কথাবোৰ কৈ থাকে মানুহজনে। আশীৰ্বাদ কৰ, মোৰ মনৰ ভাৱ সঁচা হ'ব দা। হয়নে? কি ভাবা ৰীতে? মামাই জি, কালি যে মই ধকে গুচি গেলো, মামাই পাৰমিশ্যন দিলা মামাৰ কথা মায়েৰ বিতি নেফলই ইতাৰ মোৰ মনৰ ভাৱ ফুলব দক। কি মনৰ ভাবা? অৱশ্যে ইতাৰ কব পাৰা হৈছি, ও মই ইলেকশ্যনত উঠিমে। আইঅ, ও মজা হ'ব দে। কি হ'লহে খুৰা? মামা আহি আছে, ঘূৰ নেকি? নালগি, খুলি বয়া কথা হ'ব, এইফালে ঘূৰিলে গহীনত কথা পাতি থাকক, ঘূৰক। চলো
বৰলা কাই কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কোই ৰুক না পাই সহযোগ কৰিলে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া উই উইল সোপ আপ সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন বাউলি বিগ বাজার নেসলে মান্স আৰু জুনিয়ৰ হৰলি অনিৰ্বাণ জি কেতিয়াও নুনুমায় মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা সি কেতিয়াও নুনুমায় মই আপোনাৰ ল'ৰা দেউতা মই তোমাক কেতিয়া জন্ম দিলো হে জোনাকী কাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।